नमस्कार, स्वागत जानाइछो अन्य एटा भिडिओ लै। आजि एटा रेसिपि लै आहिछो आरु रेसिपिटो आपनालोकर लगत शेयर करिम। आपनालोके भिडिओटो हेखर लैके सबो। रंगालाउ गुटी चाटनी बनाबर कारणे सामग्रीखिनि जोगार करि लैछो आरु आपनालक प्रथमे सिनाकि करि दिउ। इया रंगालाउ गुटी सकलुइ आपनालके सिनि पाए आरु इया होल धुआ मुगु। आरु मय ए दुइटा बस्तु प्रथमे धुइ पखालि रोदत हुकुवाइ ललु। आरु इया एटा बिलाही लसु, बेसि डांगर बिलाही नहय। इया मय काटि गुटिखिनि उलै ललु। इया लसु आदार के टुकुरामान, आरु लसु इया जलकिया चारिटा, आरु इया मान धनिया पात तिनि खिला लसु, आरु नहरु लसु सफुटा, आरु इया नरसिंह पात। आपनालके सकलुए चिनि पोवा बस्तु एबिला, आरु आपनालके बनाइसेउ चाटनी रंगालाउ गुटी चाटनी सकलुए खाय। आरु मयनो केनेकै बनाउ आपनालोकक देखाउ। आपनालोके जे सकले ना जाने, जदिहे बनाय खुवा नाय बा, आपनालोके निश्चय बनाय खाबो, खाय भाल पाबो। तेने हले मय आरम्भ करू चाटनी बनाबो कारणे। आपनालोके भिडिओटो शेखलैके चाइ थाकिबो। मय प्रथमे रंगालाउ गुटीखिनि भाजि लम। সেইখিনি যেতিয়ালৈকে নুফুটে, ভাজ নাখায়, তেতিয়ালৈকে মই ভাজি থাকিম। এয়া চাওক কেনেদৰে ফুটিছে। এয়া হৈ গ'ল। এয়া এতিয়া ভাজিম ধোৱা মগুখিনি। গেছটো খুব বেছি দিব নালাগে, গেছৰ জুইটো খুব অলপ কমকৈ দিব লাগে। এয়া ভাজি হৈ গ'ল। একেখন কেৰাহীতে মই অকণমান তেল দিম, বেছি নহয়, অলপ দিছোঁ। আৰু মই ইয়াতে ৰচুন কি ফুটা দিছোঁ। ৰচুন কি ফুটা ডাঙৰ ডাঙৰ আছিল, কাটি লৈছোঁ। আৰু ইয়াতে দি দিছোঁ আদা। এনেদৰে অকণমান সময় মই গৰম কৰিম। আৰু জলকীয়াকেইটাও দি দিছোঁ। জলকীয়াকেইটা অকণমান ইয়াতে কটাৰীখন লগাই কাটি কাটি দিছোঁ, নহ'লে ফুটিব। যদিহে গোটাকৈ দিয়া হয় ফুটিব। আৰু জলকীয়াটো আপোনালোকে যদি বেছি জ্বলা খায় আৰু জ্বলা দিব পাৰে। মই চাৰিটাই দিছোঁ। এতিয়া দিম মই কাটি থোৱা বিলাহী কেইপিচ। আৰু বিলাহী কেইপিচ বেছি সময় গৰম নকৰোঁ। অকণমান সময় গৰম কৰাৰ পাছতে মই কেৰাহীৰ পৰা উলিয়াই থ'ম। আমি এনেদৰে ভাজি নোলোৱাকৈ এখন ৰঙালাউ গুটিৰ চাটনি কম সময়ৰ ভিতৰতে বনাই খাব পাৰোঁ। ৰঙালাউ গুটিখিনি আমি ভাজি ল'ম। ভাজি লোৱাৰ পাছতে আমি কেঁচা জলকীয়া, আদা আৰু ৰচুন দি আমি একেবাৰে চিম্পুলভাৱে আমি এখন চাটনি বনাই খাব পাৰোঁ। খাবলৈ খুবেই ভাল লাগে। আমি প্ৰায় সেই চাটনিবিধ খাই থাকোঁ। আপোনালোকে যদিহে খোৱা নাই আগতে, আপোনালোকে খাই চাব, খাবলৈ খুবেই ভাল লাগে। ৰঙালাউ গুটিকেইটা ভাজি লৈ চানা খোৱা দি আপোনালোকে খাইনে বাৰু? খাবলৈ খুবেই ভাল লাগে। মই খুব খাওঁ, তেনেকৈ খাই ভাল পাওঁ। এতিয়া মই চাটনি বনাবৰ কাৰণে যোগাৰ কৰি লোৱা সামগ্ৰীখিনি গোটেইখিনি মই এই মিক্সিটোত ভৰাই মই মিহি কৰিম। মোৰ চাটনি বনোৱা ৰেচিপিটো আপোনালোকে শেষৰলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পায় জনাব। এয়া মই এতিয়া নিমখ দিলোঁ জোখমতে। মই এতিয়া মিহি কৰিম। চাই থাকক ভিডিঅ'টো শেষলৈকে। মোৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে শেষত জনাবলৈ নাপাহৰিব। যদিহে মোৰ চাটনি বনোৱা ৰেচিপিটো আপোনালোকে ভাল বুলি ভাবে, ভাল দেখিছে, আপোনালোকে লাইক কৰিব আৰু কমেণ্টত জনাব। আৰু যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেলটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়া মোৰ আহি থকা ভিডিঅ'সমূহ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। আজিলৈ মোৰ ভিডিঅ'টো ইমানতে সামৰিব বিচাৰিছোঁ। পুনৰ লগ পাম অন্য এটা ভিডিঅ'লৈ। আজিলৈ আহোঁ।